welcome to my channel. পুনৰবাৰ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। হয়, আজি আহকচোন এটা অতি সহজতে বনাব পৰা বিস্কুটৰ ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। তো এয়া দেখিছে মই বিস্কুটটো প্ৰথমতে আপোনালোকক দেখাই দিছোঁ। অতি সহজতে আমি আজি বিস্কুটটো বনাম ওভেন নোহোৱাকৈ। তেনেহ'লে আহকচোন আৰম্ভ কৰোঁ। হয়, এয়া মই লৈছোঁ আধা কাপ চেনি গুড়া কৰি। আৰু চেনিটো আধা কাপ যদিও গুড়া কৰাৰ পিছত সি অলপমান বাঢ়ি যায়, তো মই সেইটো অনুপাতত আপোনালোকে লৈ ল'ব। মই আধা কাপ চেনি গুড়া কৰি লৈ লৈছোঁ, পাউডাৰ কৰি লৈছোঁ অৰ্থাৎ মিক্সিত, আৰু আধা কাপ বাটাৰ ল'ব। মই অনুমানত দিছোঁ, আপোনালোকে আধা কাপ জুখি পেলাই ল'ব পাৰে। মই অনুমান কৰিছোঁ যে এইখিনি আধা কাপ বাটাৰ হ'ব। তো এই দুইখিনি, আৰু তাৰ লগতে আমি দিম ইলাইচি পাউডাৰ অলপমান। আপোনালোকে ইচ্ছা কৰিলে বেলেগ কিবা ফ্লেভাৰ দিব পাৰে, ভেনিলা এচেঞ্চ কিবা বা কিবা চকলেট ফ্লেভাৰ বা যিকোনো যি ভাল পায়। আৰু এয়া মই দিলোঁ বেকিং ছ'ডা 1/4 স্পুন, আৰু লগতে এচামুচ দৈ দি দিলোঁ। এই গোটেইখিনি সামগ্ৰী মই প্ৰথমতে এইখিনি ধুনীয়াকৈ ফেটি ল'ম বা মিক্স কৰি ল'ম ধুনীয়াকৈ। ইমানটো পৰ্যায়লৈকে মিক্স কৰিম যাতে সি ধুনীয়াকৈ ছফ্ট হৈ যায়। তো মই আপোনালোকক ইয়াতে দেখাই দিম কনচিষ্টেঞ্চিটো কেনেকুৱা হ'ব। তো এনেকৈ দেখিছে মই ভালেখিনি সময় ইয়াক ভালদৰে ফেটিছোঁ। মানে এই হাতেৰে মই এইখন মিক্সাৰ লৈয়ে কৰিছোঁ। আপোনালোকে ব্লেণ্ডাৰো ইউজ কৰিব পাৰে, হেণ্ড ব্লেণ্ডাৰ। মই এডাল হুইস্কাৰডালে লৈছোঁ। এনেকৈ ভালদৰে মিলাই ল'লোঁ আৰু দেখিছে কেনেকুৱা হৈছে। আৰু তাৰ পাছত মই ফুল 1 কাপ আৰু অলপ বেছি মই আৰু অলপ এড কৰিছোঁ। পাছত 1 কাপ ময়দা ইয়াতে চালি পেলাই দি দিছোঁ। গোটেইখিনি সামগ্ৰী আচলতে চালি দিলে বস্তুটো ধুনীয়াকৈ মিলি যোৱাত সহায় কৰে। তো গতিকে চেনিটো মই প্ৰথমতে চালি পেলাই দিছোঁ, আৰু এতিয়া এই যে ময়দাখিনি দি পেলাই মই এতিয়া তাক ধুনীয়াকৈ আটা যেনেকৈ মাৰোঁ এনেকৈ মই মাৰি ল'ম। প্ৰথমতে মই হাতাখনে ইউজ কৰিলোঁ, কিন্তু তাৰ পাছত মই ধুনীয়াকৈ আটা মাৰা নিচিনাকৈ ভালদৰে মাৰি ল'ম। যিহেতু মোৰ অলপমান জোখটো মই বাটাৰৰ মানে কাপত লৈ পেলাই হাতেৰে ডাইৰেক্ট দিলোঁতো, তো গতিকে মই আৰু অলপ ময়দা এড কৰিছোঁ। পাছত সেইটো মই কেমেৰাত দেখুওৱা হোৱা নাই, আৰু অলপ আপোনালোকে চাই ল'ব। আৰু মই এতিয়া দেখাই দিম কেনেকুৱা হ'ব কনচিষ্টেঞ্চিটো, সেনেকুৱা তেনেকৈ আপোনালোকে ৰাখিব পাৰে। তো এয়া দেখিছে মই এতিয়া আটা মাৰাৰ নিচিনাকৈ ইয়াক ধুনীয়াকৈ মাৰি গৈ আছোঁ। এনেকৈ ধুনীয়াকৈ এটা ছফ্ট মানে তৈয়াৰ হ'ব, ডো এটা তৈয়াৰ হ'ব। আৰু তেনেকৈ ধুনীয়াকৈ পৰিপাটিক মই গোটেইখিনি সামৰি সিতুৰি তাক ধুনীয়াকৈ এটা ডো বনাই ল'ম। এয়া দেখিছে ধুনীয়াকৈ ক'তো লাগি থকা নাই আঠা। তো এনেকুৱা ধৰণৰ যেতিয়া ডোটো হ'ব, তাৰপাছত আপুনি বিস্কুট বনাবলৈ ৰেডি হৈ যাব। আৰু মই যিহেতু কৈছোঁ যে আজি মই অ'ভেন নোহোৱাকৈ, অৰ্থাৎ মই কেৰাহী বা এনেকুৱা ধৰণৰ এটা পাত্ৰ বা এটা সান্দি বুলি ক'ব পাৰে, এনেকুৱাতো আপোনালোকে বিস্কুট বনাবলৈ পাৰে। চ' মই লৈ লৈছোঁ এটা ভাত বনোৱা এটা বাচন। চ' মই তাতে কি কৰিছোঁ, অলপ নিমখ গৰম কৰি লৈছোঁ, আৰু এডাল ষ্টেণ্ডো দি দিছোঁ একেবাৰে। ষ্টেণ্ডডালত মই পাছত যাতে বিস্কুটখিনি বেক কৰিব পাৰোঁ। এই নিমখখিনি দি ঢাকন লগাই তাক মই প্ৰায় 10 মিনিট সময় হাই ফ্লেমত গৰম হ'বলৈ দিম। তো তাৰ মাজতে মই এতিয়া এই বিস্কুটখিনি মই বনাম। হয়, এইটো দেখিছেনে, মই যেতিয়া লাড্ডুটো এটা উঠাই আনিছোঁ কেনেকুৱা এটা তাত এটা টেক্সচাৰ আহিছে। তো সেনেকুৱা এটা পৰ্যায়লৈকে আপোনালোকে বস্তুটো মাৰিব লাগিব, তেনেকুৱা কৰিব লাগিব। আৰু মই এটা এটাকৈ লাড্ডু বনাই বিস্কুটৰ তাৰ আকাৰ দি দিছোঁ। আপোনালোকে যেনেকৈ বিচাৰি দিব পাৰে, কিন্তু এইটোৱে বেটাৰ হয়। ধুনীয়াকৈ সি নিজৰ প্ৰপাৰ শ্বেপ এটা লৈ ল'ব। তো মই এনেকৈ ভালেকেইটা মানে বিস্কুটৰ কাৰণে গোল গোলকৈ লাড়ু বনাই ল'লোঁ। লাড়ুকেইটা আপোনালোকে অলপ চেপিও দিব পাৰে, বা তাতে কিবা ডিজাইনো কৰি দিব পাৰে, কাটি কাটি কিবা এটা তেনেকুৱা। চ' মই এনেকৈ লাড়ুকেইটা বনাই লৈছোঁ। আৰু এনেকৈ গোটেইকেইটা লাড়ু বনাই মই এখন আপোনালোকৰ ওচৰত যদি বাটাৰ পেপাৰ আছে, বাটাৰ পেপাৰত এখন প্লেটত বাটাৰ পেপাৰখন পাৰি তাৰ ওপৰত লাড্ডুকেইটা ৰাখিব পাৰে।
আৰু মই আপোনালোকক দেখাই দিম বাৰু মোৰ যিহেতু বাটাৰ পেপাৰ নাছিলে তো মই কি কৰিছোঁ নৰ্মেল পেপাৰতে বাটাৰ অলপ সানি লৈছোঁ আৰু বাটাৰখিনি সানি মই পেপাৰখনক বাটাৰ পেপাৰ আকৃতি দিছোঁ আৰু তাতেই মই এই বিস্কুটৰ যি লাড়ুকেইটা মই বনাই আছোঁ সেইকেইটা তাতে প্লেচ কৰি দিছোঁ হয় এয়া দেখিছে এইখন পেপাৰখন মই বাটাৰ সানি পেলাই লৈছোঁ নৰ্মেল পেপাৰ হয় আৰু তাৰ এই বিস্কুটকেইটাৰ লাড্ডুকেইটাৰ ওপৰত মই অলপ কাজু বাদাম কেইটামান ভাঙি এনেকৈ কাটি একদম গোটা গোটা দিয়া নাই বেছি ডাঙৰ হৈ যায় চ' সেইকাৰণে সৰু ভাঙি টুকুৰা মই দিছোঁ আৰু আপোনালোকে যদি বিচাৰে অন্য কিবা বাদাম ধৰক এলমণ্ড বা পিস্তা এনেকুৱা ধৰণৰ কাটি পেলাই দিব পাৰে সেইটো আপোনালোকৰ অনুযায়ী দিব আৰু মই এনেকৈ বাদামকেইটা দি মই ইয়াক ৰেডি কৰি ল'লোঁ মই এই প্লেটখনত বাটাৰ পেপাৰ বুলিয়ে কৈছোঁ যিহেতু মই বাটাৰ পেপাৰ বনাই লৈছোঁ বাটাৰ পেপাৰখন পাৰি দি পেলাই তাতে বিস্কুটকেইটা দি পেলাই মই এতিয়া সেইকেইটাক মই যে হেৰিটো গৰম কৰিছিলোঁ হাণ্ডিটো মই তাতে প্লেচ কৰিম তে আহকচোন চাব হয় এই মই কি কৰিলোঁ অলপ বেছি ডাউন হয় কাৰণে মই কি কৰিলোঁ তাতে এটা বাতি দি দিলোঁ ষ্টেণ্ড বনাই ল'লোঁ মানে তাতে মই এই প্লেটখন দেখিছে বুজিটো পাইছে ভিডিঅ'টোত মই সেই হাণ্ডিটোৰ ভিতৰত ভৰাই দিলোঁ বা আপোনালোকে ধুনীয়া এটা কেৰাহী ল'ব পাৰে ডাঙৰ মুখৰ বহল কেৰাহী এটা আৰু তাৰপিছত মই এইটো ঢাকন লগাই দিলোঁ আৰু ঢাকন লগাই মই প্ৰায় ইয়াক কম ফ্লেমত 20 মিনিটমান ৰাখিলোঁ আৰু মই এবাৰ দাঙি চালোঁ মাজতে যে দেখিছোঁ বিস্কুটকেইটা প্ৰায় হোৱাৰ দিশত আহিছে কিন্তু মই অলপ কালাৰ বিচাৰিছোঁ কাৰণে মই তাক আৰু 10 মিনিটমান ৰাখি দিলোঁ আৰু হয় এই তাৰ পাছত মই এইটো কালাৰলৈকে মই আনিলোঁ আপোনালোকে বিচাৰি ইয়াৰ 5 মিনিট আগত যিটো কালাৰ লয় সেইটো কালাৰলৈকে ৰাখিব পাৰে কিয়নো অলৰেডি বিস্কুটকেইটা বেক হৈ গৈছে তথাপিও নিজৰ এটা টেষ্টৰ কাৰণে আমি অলপ বাৰ্ণ হোৱা বিস্কুটবিলাক খাই বেছি ভাল পাওঁ ন তো তেনেকৈ মই অলপ সময় ৰাখি দিলোঁ চ' মোৰ আৰু অলপ ডো বাকী আছিলে মই সেইখিনিও মই তাৰপিছত ছেকেণ্ড বেটছত মই দি দিলোঁ মাজতে দুটামান গায়েব হৈ গ'ল গম পাইছে নহয় মাজতে আমাৰ টেষ্টিং চলি থাকে সেইটো হৈছিলে মানে তাৰ পাছত এইকেইটা মই লাষ্টত 4টা বাকী আছিল সৰু ডো সেইকেইটা মই অলপ সৰুকৈ বনাই দিলোঁ তো এইকেইটা এনেকুৱা হ'ল এইকেইটা শ্বেপকেইটা মানে এইটো মানে প্ৰপাৰ মোৰ হোৱা যেন অনুভৱ হৈছে আপোনালোকে সেইটো আন্দাজ কৰি মানে বলৰ জোখটো বনাব চ' এয়া দেখিছে যদি বাটাৰ পেপাৰ তলত নিদিলোহেঁতেন সি কি হ'ল হয় লাগি ধৰিলে হয় সেইকাৰণে মই পেপাৰতে বাটাৰ লগাই বাটাৰ পেপাৰ বনাই তাক এই বিস্কুটকেইটা লাড়ুকেইটা তাত প্লেচ কৰিছোঁ আদাৰৱাইজ কি হ'ল হয় লাগি ধৰিলে হয় চ' দেখিছে এতিয়া ধুনীয়া ইমান তলৰ পৰ্চনটো একদম চিলচিলীয়া একদম দোকানৰ বিস্কুটৰ নিচিনা নহয় জানো আৰু খাবলৈও ঠিক তেনেকুৱাই বিৰাট টেষ্টি ঘৰত বনোৱা বিস্কুট যিহেতু একদম ইভিনিং চাহৰ লগত খাবলৈ পূৰা আমি ৰেডি তেনেহ'লে ভিডিঅ'টো চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবলৈ নাপাহৰিব লগতে যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ইয়াত দেখিছে মই বিস্কুটটো আপোনালোকক ভাঙি পেলাই দেখাই দিছোঁ দেখিছেনে কিমান ক্ৰাঞ্চি হৈছে বিস্কুটটো খাবলৈ বিৰাট টেষ্টি আপোনালোকে বনাই ট্ৰাই কৰি চাব পাৰে আৰু এয়া মোৰ চাহৰ লগত বিস্কুট ৰেডি হৈ গ'ল তেনেহ'লে এনেকুৱা ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ নমস্কাৰ